নমস্কাৰ প্ৰিয় দৰ্শক অসম ভাৰত আন্তঃৰাষ্ট্ৰীয় খেল জগত বাণিজ্য বিজ্ঞান প্ৰযুক্তিৰ পৰা বিনোদন জগতলৈকে নিউজৰ সকলো গুৰুত্বপূৰ্ণ খবৰৰ সৈতে আপোনাক ৰাইজৰ বাতৰিলৈ স্বাগতম জনাইছোঁ আজি অসমীয়া 9 শাওন আৰু ইংৰাজী 24 জুলাই বাতৰিসমূহ আৰম্ভ কৰাৰ আগতে প্ৰিয় দৰ্শক আপুনি যদি আমাৰ চেনেলত প্ৰথমবাৰ আহিছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি লওক লগতে নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে প্ৰতিদিনে এনেধৰণে খবৰসমূহ লাভ কৰি থাকে এতিয়া আমি প্ৰথমটো খবৰলৈ যুক্তি হে দুনিয়া জুকানাৱালা চাহিয়ে হার মানিলে চৈৰাচাৰে জয় হল ছাত্ৰ শক্তিৰ ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগৰ পিছতেই যন্তৰ মন্তৰত উৎসৱৰ লহৰ ত্ৰিৰংগাৰ ঢৌ প্ৰশ্ন কাকত ফাদিল বিতৰ্কক কেন্দ্ৰ কৰি সমগ্ৰ দেশজুৰি চলি থকা উত্তল প্ৰতিবাদৰ অৱশেষত সমাপ্তি ঘটিল কংগ্ৰেছ জনতা পাৰ্টি আৰু দেশৰ যুৱ প্ৰজন্মৰ নেৰানেপেৰা প্ৰতিবাদৰ সন্মুখত হাৰ মাৰি শনিবাৰে কেন্দ্ৰীয় শিক্ষামন্ত্ৰী পদৰ পৰা পদত্যাগ কৰে ধৰ্মেন্দ্ৰ প্ৰধানে দিল্লীৰ যন্তৰ মন্তৰৰ পৰা আৰম্ভ হোৱা এই আন্দোলনে সমগ্ৰ দেশ তথা বিদেশতো প্ৰভাৱ পেলাইছিল এই বিজয়ক দেশৰ ছাত্ৰ সমাজ আৰু জেনজিৰ এক বৃহৎ জয় হিচাপে অভিহিত কৰা হৈছে ছাত্ৰ সমাজৰ মূল দাবীসমূহ মানি ল'লে চৰকাৰে CJPৰ প্ৰতিনিধি দল আৰু চৰকাৰৰ মাজত কেইবালানিও আলোচনাৰ অন্তত চৰকাৰে প্ৰতিবাদকাৰীসকলৰ তিনিটা মূল দাবী মানি লৈছে শিক্ষামন্ত্ৰীৰ পদত্যাগ ছাত্ৰ ছাত্ৰীৰ দাবী মানি কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগ ক্ষতিপূৰণ প্ৰদান প্ৰশ্ন কাকত ফাদিল বিতৰ্কৰ পাছত মানসিক চাপত পৰি আত্মহত্যা কৰা 21গৰাকীকৈ ছাত্ৰ ছাত্ৰীৰ পৰিয়ালক নীতি নিয়মৰ মাজেৰে 1 কোটি টকাকৈ ক্ষতিপূৰণৰ প্ৰদানৰ সন্মতি সকলো গোচৰৰ প্ৰত্যাহাৰ প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰী আৰু সংগঠনসকলৰ বিৰুদ্ধে ৰুজু কৰা সকলোবোৰ FIR দিল্লীতে প্ৰায় 15 পৰা 20খন FIR ৰুজু কৰা হৈছিল এইসমূহ অহা 3 পৰা 4 দিনৰ ভিতৰত প্ৰত্যাহাৰ কৰা হ'ব ইয়াৰ উপৰিও শিক্ষা আৰু পৰীক্ষা সংস্কাৰ সন্দৰ্ভত অহা 4 সপ্তাহৰ পাছত অৰ্থাৎ 1 মাহৰ পাছত CJPৰ সৈতে পুনৰ আলোচনা অনুষ্ঠিত হ'ব বুলি মুখপাত্ৰ আশুতোষ ৰাংগাই জানিবলৈ দিয়ে ৰাজনৈতিক মহল আৰু বিশিষ্ট ব্যক্তিসকলৰ প্ৰতিক্ৰিয়া জানিলক ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগ আৰু ছাত্ৰ আন্দোলনৰ জয়ক লৈ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন ব্যক্তিসকলে সামাজিক মাধ্যমত নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰাহুল গান্ধী ইয়াৰ শিক্ষা ব্যৱস্থা পুনৰ নিৰ্মাণৰ এক প্ৰতীকী আৰু বৃহৎ পদক্ষেপ ৰাজপথলৈ ওলাই অহা প্ৰতিজন যুৱকক অভিনন্দন শ্লম অংশুক ইয়াক গণতন্ত্ৰ আৰু CJP তথা জেনজেডৰ বৃহৎ জয় শান্তিপূৰ্ণ প্ৰতিবাদৰ বাবে সকলোকে ধন্যবাদ মাল্লিকাৰ্জুন খাৰ্গে অহংকাৰী শক্তিৰ বিৰুদ্ধে সমগ্ৰ দেশৰ ৰাজপথত মাত মতা লাখ লাখ যুৱকৰ জয় ইয়ে মোদীজীৰ জেদৰ পৰাজয় অখিলেশ যাদৱ জেনজেডৰ শক্তি দেখি চৰকাৰ বাধ্য হ'ল সিদ্ধান্ত সলনি কৰিবলৈ যুৱকসকলৰ বাবে এয়া এক বৃহৎ জয় অৰবিন্দ কেজৰিৱাল সমগ্ৰ দেশবাসীলৈ অভিনন্দন গণতন্ত্ৰৰ বাবে এয়া এক ডাঙৰ জয় গৌৰৱ গগৈ ত্যাগ আৰু কষ্টৰ ফলশ্ৰুতি আত্মহত্যা কৰা 21গৰাকীকৈ ছাত্ৰ ছাত্ৰীক আমি কেতিয়াও পাহৰিব নোৱাৰোঁ কিৰেণ ৰিজিজু নীতিন নবীন NEP অৰ্থাৎ নেশ্যনেল এডুকেশ্যন পলিচি 2020 ৰূপায়ণলৈ ধৰ্মেন্দ্ৰ প্ৰধানৰ অৱদানক প্ৰশংসা পদত্যাগে তেওঁৰ নিস্বাৰ্থ সেৱাৰ প্ৰমাণ দিয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ধৰ্মেন্দ্ৰ প্ৰধানৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰি তেওঁ কৈছে যে সেয়া শব্দৰে প্ৰকাশ কৰাটো কঠিন ধৰ্মেন্দ্ৰ প্ৰধানৰ আৱেগিক পদত্যাগ পত্ৰখনত তেওঁ লিখিছে যে দেশৰ মোৰ ডেকা বন্ধুসকল 4 দশকৰো অধিক সময় ধৰি মই ছাত্ৰ ছাত্ৰী শিক্ষক আৰু শিক্ষা সংস্কাৰৰ প্ৰতি উৎসৰ্গিত হৈ আহিছোঁ মই সদায় বিশ্বাস কৰি আহিছোঁ যে শক্তিশালী শিক্ষা ব্যৱস্থাই হৈছে এটা জাতিৰ ভেটি দেশৰ যুৱক যুৱতীসকলৰ আকাংক্ষা আৱেগ আৰু ন্যায্য আশাক মই গভীৰভাৱে সন্মান কৰোঁ ভাৰতৰ যুৱ প্ৰজন্মৰ সপোন পূৰণ কৰাটো আমাৰ এক নৈতিক দায়বদ্ধতা ইফালে যন্তৰ মন্তৰত আনন্দৰ বন্যা পদত্যাগৰ খবৰ বিয়পি পৰাৰ লগে লগে দিল্লীৰ যন্তৰ মন্তৰত CJP আৰু প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীসকলৰ মাজত আনন্দৰ বন্যা হৈছে বলিউডৰ তাৰকাসকলৰ পৰা আৰম্ভ কৰি সাধাৰণ জনতালৈকে সকলোৱে এই শান্তিপূৰ্ণ প্ৰতিবাদৰ সফলতাক উদযাপন কৰিছে CJPৰ প্ৰতিষ্ঠাপক অভিজিত দীপকেৰ মাতৃ অনিতা দীপকেও পুত্ৰৰ এই সংগ্ৰাম আৰু জয়ক লৈ গৌৰৱবোধ কৰা বুলি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰে এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ মোদী চৰকাৰৰ 12 বছৰীয়া ক্ষমতা আৰু জেনজেডৰ প্ৰত্যাহ্বান ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগে উন্মোচিত কৰিলে কৌশলগত ৰাজনীতিৰ সীমাবদ্ধতা বিজেপি চৰকাৰৰ কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগে মোদী চৰকাৰৰ 12 বছৰীয়া শাসনকালত এক নতুন ৰাজনৈতিক দিশ উন্মোচিত কৰি তুলিছে কংগ্ৰেছ জনতা পাৰ্টি আৰু লাখ লাখ যুৱ প্ৰতিবাদকাৰীৰ নেৰানেপেৰা দাবীত সেও মানিবলৈ বাধ্য হোৱা ঘটনাটো প্ৰথমবাৰৰ বাবে ঘটিছে আৰু এই চৰকাৰখনে নিজৰ ৰাজনৈতিক গণনা আৰু কৌশল সলনি কৰিবলৈ বাধ্য হোৱাৰ সংকেত দিছে অতীতৰ প্ৰতিবাদসমূহ আৰু চৰকাৰৰ সিদ্ধান্তসমূহ অতীততো নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰে পূৰ্বেও কেইবাটাও আন্দোলনৰ সন্মুখত নিজৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ বাধ্য হৈছিল 2015 চন ভূমি অধিগ্ৰহণ অধ্যাদেশ 3বাৰ পুনৰ জাৰি কৰাৰ পাছতো প্ৰত্যাহাৰ কৰিবলৈ বাধ্য হ'ল 2018 চন
মিটু বিতৰ্কৰ পাছত বৈদেশিক পৰিক্ৰমাৰ ৰাজ্যিক মন্ত্ৰী MJ আকবৰৰ পদত্যাগ 2021 চন দিল্লীৰ সীমান্তত কৃষকসকলৰ দীৰ্ঘদিনীয়া প্ৰতিবাদৰ পাছত তিনিখনকৈ কৃষি আইন বাতিল কৰিবলৈ বাধ্য হ'ল অৱশ্যে 2026 চনৰ JNU আন্দোলন বা 2020 চনত যি নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ কা বিৰোধী আন্দোলনসমূহৰ সময়ত চৰকাৰে নিজৰ স্থিতি কঠিন কৰি ৰাখিব পাৰিছিল কাৰণ সেইবোৰ ৰাজনৈতিক মেৰুকৰণে বিজেপিৰ ভোট বেংকৰ অনুকূলে কাম কৰিছিল এবাৰ কিয় বেলেগ জেনজেটৰ শক্তি আৰু নতুন ভোটাৰ ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগৰ দাবী কৰা এই আন্দোলনটো পূৰ্বৰ আন্দোলনবোৰতকৈ বহু পৃথক আছে জাতি ধৰ্মৰ ঊৰ্ধত ঐক্য CJPৰ নেতৃত্ব ওলাই অহা এই যুৱ প্ৰতিবাদকাৰীসকলে জাতি সম্প্ৰদায় বা শ্ৰেণীৰ সীমা অতিক্ৰম কৰি একত্ৰিত হৈছিল ইয়াৰে বহু পৰিয়াল হয়তো পূৰ্বৰ নিৰ্বাচনসমূহত মোদীৰ সমৰ্থক আছিল স্মৃতিহীন নতুন প্ৰজন্ম বৰ্তমানৰ জেনজেট বা নতুন প্ৰজন্মই 12 বছৰ আগৰ UPA চৰকাৰৰ ভুল ত্ৰুটিসমূহ প্ৰত্যক্ষ কৰা নাই তেওঁলোকৰ বাবে বৰ্তমানৰ শাসন ব্যৱস্থা আৰু যোৱা 12 বছৰৰ কাৰ্যপদ্ধতিহে মুখ্য প্ৰশ্নৰ বিষয় ৰাজনৈতিক সমীকৰণ আৰু ভৱিষ্যতৰ দিশ ক্ষমতাৰ 12 বছৰ আৰু তৃতীয়টো কাৰ্যকালত ভৰি দিয়া মোদী চৰকাৰৰ বাবে এতিয়া ৰাজনৈতিক ৰিস্ক লোৱাৰ থল বা লেগৰুম অতি সীমিত হৈ পৰিছে এই আন্দোলনে প্ৰমাণ কৰিলে যে দেশত এতিয়া এক নতুন নেতৃত্ব আৰু ভোটাৰ প্ৰজন্মৰ উত্থান ঘটিছে তেওঁলোকৰ সৈতে যোগাযোগ স্থাপন কৰিবলৈ হ'লে চৰকাৰে নিজৰ 12 বছৰীয়া পুৰণি কৌশল তথা নীতি নিয়মসমূহ সলনি কৰিবই লাগিব এই সময়ে পৰৱৰ্তী খবৰসমূহৰ মাজলৈ নীতি আয়োগৰ সমীক্ষাত অসমৰ চমকপ্ৰদ সফলতা পাহাৰীয়া আৰু উত্তৰ পূবৰ ৰাজ্যৰ ভিতৰত দ্বিতীয় স্থান শীৰ্ষত আছে উত্তৰাখণ্ড নীতি আয়োগে প্ৰকাশ কৰা শেহতীয়া প্ৰতিযোগিতামূলক সমীক্ষা প্ৰতিবেদন অনুসৰি পাহাৰীয়া আৰু উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ শাখাত অসমে উৎকৃষ্ট প্ৰদৰ্শন দাঙি ধৰিছে 47.3 স্ক'ৰেৰে অসমে এই শ্ৰেণীত দ্বিতীয় স্থান দখল কৰাৰ বিপৰীতে সমগ্ৰ দেশৰ সামগ্ৰিক ৰেংকিং তালিকাত 14 নম্বৰ স্থান লাভ কৰিবলৈ সক্ষম হৈছে ৰাজ্যখনৰ প্ৰতিষ্ঠানিক শক্তি সুদৃঢ় বিত্তীয় স্থিতি আৰু নীতিসমূহৰ ধাৰাবাহিকতাৰ বাবে এই সফলতা সম্ভৱ হৈছে বুলি প্ৰতিবেদনখনত উল্লেখ কৰা হৈছে শিক্ষা আৰু আৰ্থিক ব্যৱস্থাপনাত অসমৰ অগ্ৰগতি নীতি আয়োগৰ প্ৰতিবেদন অনুসৰি অসমৰ বিত্তীয় নিয়মানুৱৰ্তিতা আৰু শিক্ষা খণ্ডৰ বিকাশক বিশেষভাৱে প্ৰশংসা কৰা হৈছে শিক্ষাত বাজেট আবণ্টন 2019 পৰা 2024 বিত্তীয় বৰ্ষৰ ভিতৰত অসমে শিক্ষা খণ্ডৰ বাবে গড়ে 18% বাজেট আবণ্টন কৰিছে আনহাতে এই শাখাত অন্তৰ্ভুক্ত অন্যান্য ৰাজ্যসমূহৰ গড় আবণ্টন আছিল প্ৰায় 12% সুদৃঢ় আৰ্থিক স্থিতি ৰাজ্যখনৰ GSTP মাত্ৰ 2.8% সুদ পৰিশোধৰ বাবে ব্যয় হয় যিটো পাহাৰীয়া আৰু উত্তৰ পূবৰ ৰাজ্যসমূহৰ গড় তুলনাত প্ৰায় 24% কম এই সময়ে পৰৱৰ্তী খবৰসমূহৰ মাজলৈ অসমে ধাৰণ কৰিছে ভয়াৱহ ৰূপ বান পৰিস্থিতিৰ বুজ ল'লে প্ৰধানমন্ত্ৰীয়ে ক্ষয়ক্ষতিৰ বুজ ল'বলৈ ৰাওনা এতিয়া কেন্দ্ৰীয় প্ৰতিনিধিৰ দল অসমৰ বান পৰিস্থিতিয়ে এতিয়াও ভয়াৱহ ৰূপ ধাৰণ কৰি আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমযোগে প্ৰকাশ কৰা অনুসৰি ৰাজ্যখনৰ 25খন জিলাৰ 2101খন গাঁও আৰু 11 লাখৰো অধিক লোক এই দুৰ্যোগৰ কবলত পৰিছে দুৰ্ভাগ্যজনকভাৱে এতিয়ালৈকে 62জন লোকে প্ৰাণ হেৰুৱাইছে আৰু 8জন লোক এতিয়াও নিৰুদ্দেশ হৈ আছে শিৱসাগৰ চৰাইদেউ আৰু যোৰহাট জিলাত দিখৌ আদিকে ধৰি মুখ্য নদীসমূহ বিপদসীমাৰ ওপৰেৰে বোৱা পৰিস্থিতি অধিক শোচনীয় হৈ পৰিছিল সংকটজনক অৱস্থা থকা লোকসকলক NDRFৰ উদ্ধাৰ অভিযানৰ জৰিয়তে চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ লগতে ৰাজ্যজুৰি 170টা সাহায্য শিবিৰত 45,000ৰো অধিক লোকে আশ্ৰয় লৈ আছে এই ভয়াৱহ পৰিস্থিতিৰ মাজতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহে মুখ্যমন্ত্ৰীৰ সৈতে টেলিফোনযোগে কথা পাতি বিস্তৃত খতিয়ান লয় কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ইয়াক ৰাষ্ট্ৰীয় সমস্যা বুলি উল্লেখ কৰি সম্পূৰ্ণ সহায়ৰ আশ্বাস দিয়াৰ বিপৰীতে ক্ষয়ক্ষতিৰ সঠিক মূল্যায়নৰ বাবে এখন কেন্দ্ৰীয় আন্তঃমন্ত্ৰালয় প্ৰতিনিধি দল অসমলৈ প্ৰেৰণ কৰা হৈছে আনফালে সদৌ অসম ছাত্ৰ সন্থাই আক্ৰান্ত জিলাসমূহৰ বাবে চৰকাৰক বিশেষ বিত্তীয় পেকেজ ঘোষণা কৰিবলৈ আহ্বান জনাইছে ইফালে বলিউড অভিনেত্ৰী ভূমি পেডনেকাৰকে ধৰি বহু বিশিষ্ট ব্যক্তিয়ে অসমৰ বানপীড়িত ৰাইজৰ সহায় কৰিবলৈ সমগ্ৰ দেশবাসীক আগবাঢ়ি আহিবলৈ অনুৰোধ জনায় এই সময়ে পৰৱৰ্তী খবৰটোৰ মাজলৈ আৰক্ষীৰ চকুত ধূলি দি পলায়ন ট্ৰিপল হত্যাকাণ্ডৰ মূল অভিযুক্তসহ 3 হাজোতি গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ কয়দী কক্ষৰ পৰা আৰক্ষীৰ চকুত ধূলি দি পলায়ন কৰিছে ট্ৰিপল হত্যাকাণ্ডৰ মূল অভিযুক্ত নজিবুৰ ৰহমানসহ 3জন হাজোতিয়ে শনিবাৰে পুৱা দায়িত্বত থকা আৰক্ষী আৰু গৃহৰক্ষী বাহিনীৰ গাফিলতিৰ সুযোগ লৈ নজিবুৰ ৰহমান ৰূপম কলিতা আৰু অজয় গোৱালাই পলায়ন কৰে অভিযোগ অনুসৰি তেওঁলোকে আৰক্ষীৰ মোবাইল ফোন আৰু বাইকো লৈ যায় গোলাঘাটৰ জ্যেষ্ঠ আৰক্ষী অধীক্ষকে ঘটনাটোত আৰক্ষীৰ গাফিলতা স্বীকাৰ কৰি পলায়নকাৰীক ধৰিবলৈ জোৰদাৰ অভিযান চলি থকাৰ কথা জানিবলৈ দিয়ে
2023 চনত সংঘটিত গোলাঘাটৰ চাঞ্চল্যকৰ ট্ৰিপল হত্যাকাণ্ডৰ মূল অভিযুক্ত নজিবুৰক হেণ্ডকাফ নলগোৱাকৈ ৰখা বিষয়টোৱে আৰক্ষীৰ সুৰক্ষা ব্যৱস্থাক লৈ বহু প্ৰশ্নৰ সৃষ্টি কৰিছে। এই ছবি পৰৱৰ্তী খবৰসমূহৰ মাজলৈ। বান যদি ৰাষ্ট্ৰীয় সমস্যা নহয় তেন্তে অসমৰ সম্পদো ৰাষ্ট্ৰীয় সম্পদ হ'ব নালাগে। আচুৰ কচুৰ সতৰ্কবাণী। উজনি অসমৰ ভয়াৱহ বান পৰিস্থিতিৰ মাজতে আছে পুনৰ অসমৰ বান আৰু গৰাখহনীয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ দাবী জনায়। যোৰহাটৰ টিয়কৰ বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰি আছুৰ সভাপতি উৎপল শৰ্মাই কৈছে যে চৰাইদেউ, শিৱসাগৰ আৰু যোৰহাটত হোৱা ধ্বংসযজ্ঞই অসমৰ বাস্তৱ ছবি স্পষ্ট কৰি তুলিছে। তেওঁ অভিযোগ কৰে যে অবৈধ খনন, বন ধ্বংস আৰু বান্ধ নিৰ্মাণৰ বিসংগতি বিপৰ্যয় অধিক ভয়ংকৰ কৰি তুলিছে। এই ঘটনাৰ ন্যায়িক তদন্তৰ দাবী জনোৱাৰ লগতে ক্ষতিগ্ৰস্ত জিলাসমূহৰ বাবে বিশেষ আৰ্থিক পেকেজ ঘোষণা কৰিবলৈও চৰকাৰক আহ্বান জনায়। আছুৱে কৈছে যে কেৱল ক্ষতিপূৰণেৰে ক্ষতিগ্ৰস্ত কৃষক আৰু পৰিয়ালসমূহৰ জীৱন পুনৰ স্বাভাৱিক হ'ব নোৱাৰে। এই ছবি পৰৱৰ্তী খবৰসমূহৰ মাজলৈ। কৃষি আন্তঃগাঁথনিৰ উন্নয়নত অসমলৈ 736 কোটি টকা, অধিক কৃষকক আঁচনি গ্ৰহণৰ আহ্বান। কৃষি আন্তঃগাঁথনি পুঁজি অৰ্থাৎ এগ্ৰিকালচাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ফাণ্ড আঁচনিৰ অধীনত ব্যৱহাৰৰ বাবে কৃষক আৰু বেংকসমূহক আগবাঢ়ি আহিবলৈ আহ্বান জনাইছে অসম চৰকাৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জানিবলৈ দিয়ে যে ৰাজ্যত ইতিমধ্যে 1181 কোটি টকাৰ প্ৰকল্প অনুমোদন লাভ কৰিছে আৰু ইয়াৰে 736 কোটি টকা ইতিমধ্যে মুকলি কৰা হৈছে। এই আঁচনিৰ জৰিয়তে গুদামঘৰ, কোল্ড ষ্ট'ৰেজ, পেকেজিং কেন্দ্ৰ, কৃষি যন্ত্ৰ ভাড়া কেন্দ্ৰ আদি আন্তঃগাঁথনি গঢ়ি তোলাৰ বাবে ঋণ 3% সুত ৰেহাই আৰু জামিনবিহীন ঋণৰ সুবিধা দিয়া হয়। মুখ্যমন্ত্ৰীয়ে কৈছে যে এই আঁচনিয়ে কৃষক, FPO, PACS আৰু স্ব-সহায়ক গোটসমূহক কৃষিখণ্ডত নতুন সম্ভাৱনাৰ সৃষ্টি কৰি দিব। এই ছবি পৰৱৰ্তী খবৰসমূহৰ মাজলৈ। স্বাস্থ্যজনিত কাৰণত বাংলাদেশৰ ৰাষ্ট্ৰপতি মহম্মদ শ্বাহাবুদ্দিনৰ পদত্যাগ। বাংলাদেশৰ ৰাষ্ট্ৰপতি মহম্মদ শ্বাহাবুদ্দিনে কাৰ্যকাল শেষ হোৱাৰ আগতে স্বাস্থ্যজনিত কাৰণ দেখুৱাই পদত্যাগ কৰে। ৭৬ বছৰীয়া নেতাগৰাকীয়ে নিজেই স্বাস্থ্যৰ অৱনতিৰ বাবে এই সিদ্ধান্ত লোৱা বুলি জানিবলৈ দিয়ে। তেওঁ পদত্যাগ পত্ৰ সংসদৰ অধ্যক্ষৰ ওচৰত দাখিল কৰা হৈছে আৰু নতুন ৰাষ্ট্ৰপতি নিৰ্বাচিত নোহোৱালৈকে অধ্যক্ষই ভাৰপ্ৰাপ্ত ৰাষ্ট্ৰপতি হিচাপে দায়িত্ব পালন কৰিব। 2023 চনৰ 5 বছৰৰ কাৰ্যকালৰ বাবে শপত লোৱা শ্বাহাবুদ্দিন 2024 চনৰ ৰাজনৈতিক পৰিৱৰ্তনৰ পিছতো সাংবিধানিক পদত থকা একমাত্ৰ শীৰ্ষ ব্যক্তি আছিল। এটি কেবিনেট সচিব নাছিমুল ঘানী সম্ভাৱ্য উত্তৰাধিকাৰী হিচাপে ব্যাপকভাৱে চৰ্চিত হৈছে বাংলাদেশত। এই ছবি পৰৱৰ্তী খবৰসমূহৰ মাজলৈ। ৰোমানিয়াত ভাৰতীয় প্ৰৱাসীক প্ৰশংসা ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ। সহযোগিতা বৃদ্ধিৰ আহ্বান। ৰোমানিয়াত বসবাস কৰা ভাৰতীয় প্ৰৱাসীসকলক ভাৰতৰ প্ৰকৃত প্ৰতিনিধি বুলি অভিহিত কৰিছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। ৰোমানিয়াত ভাৰতীয় সম্প্ৰদায়ক এক অনুষ্ঠানত ভাষণ দি তেওঁ কৈছে যে ভাৰতীয় কোম্পানী, তথ্য প্ৰযুক্তি বিশেষজ্ঞ, চিকিৎসক, গৱেষক আৰু শিক্ষাৰ্থীয়ে ৰোমানিয়াৰ উন্নয়নত উল্লেখযোগ্য অৱদান আগবঢ়াইছে। তেওঁ কৈছে যে ভাৰত ৰোমানিয়াৰ সম্পৰ্ক অধিক শক্তিশালী কৰাৰ ক্ষেত্ৰত প্ৰৱাসী ভাৰতীয়সকলে এক গুৰুত্বপূৰ্ণ সেতুবন্ধন হিচাপে কাম কৰে। ৰাষ্ট্ৰপতিয়ে প্ৰতিৰক্ষা, নৱীকৰণযোগ্য শক্তি, ডিজিটেল প্ৰযুক্তি, শিক্ষা, গৱেষণা আৰু স্বাস্থ্য খণ্ডত দুয়োখন দেশৰ মাজত অধিক সহযোগিতাৰ সম্ভাৱনা থকাৰ কথাও উল্লেখ কৰে। এতিয়া ছবি পৰৱৰ্তী খবৰসমূহৰ মাজলৈ। বানে কাহিনীৰে শিক্ষাৰ্থীৰ সপোন ৰ'দত শুকুৱাইছে এতিয়া কিতাপ পঢ়ি, চৰকাৰৰ সহায়ৰ আবেদন। উজনি অসমৰ ভয়ংকৰ বানে কেৱল ঘৰ দুৱাৰে নহয়, হাজাৰ হাজাৰ শিক্ষাৰ্থীৰ শিক্ষা জীৱনো বিপৰ্যস্ত কৰি তুলিলে। যোৰহাট, শিৱসাগৰ, চৰাইদেউৰ বহু শিক্ষাৰ্থীৰ কিতাপ, বহি, খাতা, বিদ্যালয়ৰ সামগ্ৰী, চাৰ্টিফিকেট বানে উটুৱাই নিয়াৰ পিছত যি অলপ বাকী আছে সেয়াও এতিয়া ৰ'দত শুকুৱাই পুনৰ পঢ়া আৰম্ভ কৰাৰ চেষ্টা কৰিছে বানাক্ৰান্ত শিক্ষাৰ্থীসকলে। আশ্ৰয় শিবিৰত থকা বহু অভিভাৱকে কৈছে যে সন্তানৰ নতুন কিতাপ কিনিবলৈ তেওঁলোকৰ সামৰ্থ্য নাই। দশম আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ্থীসকলে চৰকাৰক নতুন কিতাপ, শিক্ষা সামগ্ৰী আৰু বিশেষ সহায়ৰ আগবঢ়াবলৈ কাতৰ আবেদন জনায়। এই বানৰ বিভীষিকাই শিক্ষাৰ্থীৰ ভৱিষ্যতক গভীৰ অনিশ্চয়তাৰ মুখলৈ ঠেলি দিলে। এই ছবি পৰৱৰ্তী খবৰসমূহৰ মাজলৈ। চাৰিওফালে কেৱল সাপ, টোপনি নাই ৰাইজৰ। মথাউৰিত বানাক্ৰান্তৰ অমানৱীয় জীৱন সংগ্ৰাম। যোৰহাটৰ এলেংমৰা কোলাই চুকত বানত সৰ্বস্ব হেৰুৱাই 70ৰো অধিক পৰিয়াল এতিয়া মথাউৰিৰ ওপৰত জীৱন কটাবলৈ বাধ্য হৈছে। প্ৰাণগতসকলে অভিযোগ কৰে যে ঘৰৰ টিনপাত আদি অস্থায়ী চাল সাজি ৰ'দ, বতাহ আৰু বৰষুণৰ মাজতে নিশা কটাবলগীয়া হৈছে ৰাইজে। খোৱাপানী, ত্ৰিপাল, পোহৰ, স্বাস্থ্যসেৱা আৰু পশুখাদ্যৰ তীব্ৰ সংকটৰ মাজতে সাপৰ ভয় লৈ ৰাতি পাৰ কৰিছে বহু পৰিয়ালে। বহু কৃষকৰ ধান খেতি, ভঁৰাল আৰু ঘৰ এতিয়া সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে। স্থানীয় লোকসকলে চৰকাৰক শীঘ্ৰে মথাউৰি মেৰামতি, চিকিৎসা, খোৱাপানী আৰু ক্ষতিগ্ৰস্ত শিক্ষাৰ্থীৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে। এতিয়া এই ছবি পৰৱৰ্তী খবৰসমূহৰ মাজলৈ।
প্ৰশ্নকাকত ফাদিল ৰোধত কঠোৰ আইন আনিছে কেন্দ্ৰই 10 বছৰ কাৰাদণ্ড 10 কোটি টকালৈ জৰিমনাৰ প্ৰস্তাৱ পৰীক্ষাত জালিয়াতি আৰু প্ৰশ্নকাকত ফাদিল ৰোধ কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে পাব্লিক এক্সামিনেশ্যন প্ৰিভেনশ্যন অফ আনফেয়াৰ মিনছ এমেণ্ডমেণ্ট বিল 2026 সংসদত উত্থাপনৰ প্ৰস্তুতি চলাইছে নতুন বিধেয়কত অপৰাধ শাস্তি বহুগুণে এতিয়া কঠোৰ কৰাৰ প্ৰস্তাৱ দিয়া হৈছে সংগঠিত অপৰাধৰ ক্ষেত্ৰত ন্যূনতম 7 বছৰ কাৰাদণ্ড আৰু সৰ্বাধিক 10 কোটি টকা জৰিমনাৰ ব্যৱস্থা থাকিব সাধাৰণ অপৰাধৰ ক্ষেত্ৰত 5 পৰা 10 বছৰ কাৰাদণ্ড আৰু 50 লাখ টকালৈকে জৰিমনাৰ প্ৰস্তাৱ দিয়া হৈছে লগতে 60 দিনৰ ভিতৰত তদন্ত বিশেষ ফাষ্ট ট্ৰেক আদালতত 3 মাহৰ ভিতৰত বিচাৰ সম্পূৰ্ণ কৰা আৰু বিশেষ তদন্তকাৰী দল গঠনৰ ব্যৱস্থাও এই সংশোধনী বিধেয়কত অন্তৰ্ভুক্ত কৰা হৈছে প্ৰিয় দৰ্শক এটা জানিব হওক আজিৰ দিনটোৰ বতৰৰ বতৰা ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ শেহতীয়া তথ্য অনুসৰি 26 জুলাই 2026 দেওবাৰে অসমৰ বতৰ সাধাৰণতে মেঘাচ্ছন্ন হৈ থাকিব আৰু ৰাজ্যৰ বেছিভাগ অংশতে পাতলীয়াৰ পৰা মজলীয়া ধৰণৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে দিনটোৰ সৰ্বোচ্চ উষ্ণতা 31 ডিগ্ৰী সেলসিয়াছ আৰু সৰ্বনিম্ন উষ্ণতা 25 ডিগ্ৰী সেলসিয়াছ হোৱাৰ সম্ভাৱনা আছে বতাহত আৰ্দ্ৰতা অধিক থকাৰ বাবে গৰম আৰু উকমুকনি অনুভৱ হ'ব দিনটোৰ সৰ্বোচ্চ উষ্ণতা প্ৰায় 31 ডিগ্ৰী সেলসিয়াছ আৰু সৰ্বনিম্ন উষ্ণতা প্ৰায় 25 ডিগ্ৰী সেলসিয়াছ হোৱাৰ সম্ভাৱনা আছে বতাহত আৰ্দ্ৰতা অধিক থকাৰ বাবে গৰম আৰু উকমুকনি অনুভৱ হ'ব পাৰে দিনটোৰ সূৰ্যোদয় আৰু সূৰ্যাস্তৰ সময় হ'ব ৰাতিপুৱা 4:45 আৰু আবেলি 6:13 এতিয়া আমি ব্যৱসায় বাণিজ্য শিতানলৈ প্ৰিয় দৰ্শক এইখিনিতে আমাৰ হাতত এটা খবৰ আহি পৰিছে নতুন দেশৰ অৰ্থাৎ কেন্দ্ৰৰ নতুন শিক্ষামন্ত্ৰী হিচাপে প্ৰহ্লাদ যোশীক এই দায়িত্ব দিয়া হৈছে তেওঁ আগতে তেওঁ গ্ৰাহক পৰিক্ৰমা খাদ্য আৰু ৰাজহুৱা বিতৰণ বিভাগৰ মন্ত্ৰী আছিল এতিয়া তেওঁ নতুনকৈ শিক্ষামন্ত্ৰী হিচাপে নিযুক্তি দিছে কেন্দ্ৰীয় চৰকাৰে এতিয়া আমি ব্যৱসায় বাণিজ্যৰ খবৰসমূহৰ মাজলৈ বিত্তীয় খণ্ডত ডাঙৰ পদক্ষেপ বেংক আৰু বীমাৰ বাবে আহি আছে একক গ্ৰাহক আইডি হয়তো বিত্তীয় খণ্ডত এক অভূতপূৰ্ব গুৰুত্বপূৰ্ণ সংস্কাৰ হিচাপে চেন্ট্ৰেল KYC 2.0 প্ৰকল্প আৰম্ভ কৰা হৈছে ইয়াৰ জৰিয়তে বেংক আৰু বীমা আৰু মিউচুৱেল ফাণ্ডৰ বাবে গ্ৰাহকে বাৰে বাৰে সুকীয়া চিনাক্তকৰণ নথি জমা দিব নালাগিব আগষ্ট মাহৰ পৰা প্ৰথম পৰ্যায়ত বেংক আৰু বীমা খণ্ডত প্ৰযোজ্য হ'বলগীয়া এই ব্যৱস্থাত এটা একক গ্ৰাহক আইডি আৰু OTP সন্মতিৰ জৰিয়তে নথিপত্ৰ পৰীক্ষা সম্ভৱ হ'ব পাছলৈ মিউচুৱেল ফাণ্ডতো ই কাৰ্যকৰী হ'ব RBI সেবি আৰু বীমা নিয়ন্ত্ৰকে যৌথভাৱে চলোৱা এই ব্যৱস্থাই বিত্তীয় প্ৰবঞ্চনা প্ৰতিৰোধ কৰাৰ লগতে বিনিয়োগ প্ৰক্ৰিয়াও সহজ কৰি তুলিব আমি পৰৱৰ্তী খবৰটোৰ মাজলৈ আমেৰিকাৰ নতুন শুল্কৰ পৰা সকাহ ভাৰতৰ 45% ৰপ্তানি সামগ্ৰীত থাকিব শুল্কমুক্ত হৈ আমেৰিকা যুক্তৰাষ্ট্ৰই বাধ্যতামূলক শ্ৰম অৰ্থাৎ ফ'ৰ্চড লেবাৰ সম্পৰ্কীয় নীতিৰ অধীনত জাপি দিয়া নতুন 10% শুল্কৰ পৰা ভাৰতৰ 45% ৰপ্তানি সামগ্ৰী মুক্ত হৈ থাকিব বুলি বাণিজ্য মন্ত্ৰালয়ে প্ৰকাশ কৰিছে জেনেৰিক ঔষধ স্মাৰ্টফোন তীখা আৰু এলুমিনিয়ামৰ দৰে গুৰুত্বপূৰ্ণ সামগ্ৰীসমূহ এই অতিৰিক্ত শুল্কৰ আওতাৰ বাহিৰত থাকিব অৱশ্যে বাকী 55% সামগ্ৰীৰ ওপৰত 10% শুল্ক ধাৰ্য হ'ব যিটো আমেৰিকাই তদন্ত কৰা 38খনতকৈ অধিক দেশতকৈ কম এয়া ভাৰতে আমেৰিকাৰ সৈতে বস্ত্ৰ ৰপ্তানি আৰু দ্বিপাক্ষিক বাণিজ্য চুক্তি সন্দৰ্ভত আলোচনা অব্যাহত ৰাখিছে এতিয়া আমি খেল জগতৰ খবৰসমূহৰ মাজলৈ গ্লাছগো কমনৱেলথ গেমছ 2026 জন্তু কুমাৰ ব্ৰঞ্জৰ পদকেৰে ভাৰতৰ পদকৰ তালিকা মুকলি গ্লাছগো কমনৱেলথ গেমছত বিহাৰৰ পেৰা পাৱাৰ লিফটাৰ জন্তু কুমাৰে পুৰুষৰ হেভিৱেইট শ্ৰেণীত 130.9 পইণ্টৰ অৰ্থাৎ 190 কেজিৰ ভাৰতোলনৰ সৈতে ব্ৰঞ্জৰ পদক জয় কৰি ভাৰতৰ পদকৰ যাত্ৰা আৰম্ভ কৰে অতি দৰিদ্ৰ পৰিয়ালত ফুটপাথত শাক-পাচলি বিক্ৰী কৰা ই-ৰিক্সা চলোৱা খেলুৱৈগৰাকীয়ে প্ৰতিযোগিতাত অংশ ল'বলৈ নিজৰ ই-ৰিক্সাখনো বিক্ৰী কৰিবলগীয়া হৈছিল ইফালে বক্সিঙত শচীন শিৱাছ আৰু যদুমণি সিঙে ৰাউণ্ড অফ 16লৈ যোগ্যতা অৰ্জন কৰে লন বলছত পুতুল সোণোৱালৰ লগতে ৰূপা ৰাণী তিৰ্কী আৰু পিংকিৰ যুটিয়ে জয়যাত্ৰা অব্যাহত ৰাখিছে এতিয়া আমি বিজ্ঞান প্ৰযুক্তিৰ খবৰসমূহৰ মাজলৈ ভাৰতীয় সেনাৰ শক্তি বৃদ্ধি স্বদেশী প্ৰযুক্তিৰে প্ৰস্তুত ড্ৰোন প্ৰতিৰোধী ব্যৱস্থা ভাৰ্গৱস্ত্ৰ সফল পৰীক্ষণ ভাৰতীয় সেনাৰ উপস্থিতিত নাগপুৰত স্বদেশীভাৱে নিৰ্মিত ড্ৰোন প্ৰতিৰোধী ব্যৱস্থা ভাৰ্গৱস্ত্ৰ সফল পৰীক্ষণ সম্পন্ন হয় সোলাৰ ডিফেন্স এণ্ড এৰোস্পেচ লিমিটেডৰ দ্বাৰা নিৰ্মিত এই ব্যৱস্থাটো শত্ৰুৰ ড্ৰোন আক্ৰমণ আৰু ড্ৰোনৰ চাক প্ৰতিহত কৰিবলৈ প্ৰস্তুত কৰা হৈছে গাড়ীত সংস্থাপিত এই ব্যৱস্থাটো মৰুভূমিৰ পৰা আৰম্ভ কৰি 5000 মিটাৰ উচ্চতাৰ পাহাৰীয়া অঞ্চললৈকে অতি সহজে লৈ যাব পাৰি 10 কিলোমিটাৰ দূৰত্বৰ পৰাই শত্ৰুৰ ড্ৰোন চিনাক্ত কৰি সৰু ৰকেট আৰু সূক্ষ্ম মিছাইলেৰে বিমান ধ্বংস কৰিব পৰা এই ভাৰ্গৱস্ত্ৰই ভাৰতীয় সেনাৰ নেটৱৰ্ক কেন্দ্ৰিক প্ৰতিৰক্ষা শক্তিক বহু পৰিমাণে বৃদ্ধি কৰিব প্ৰিয় দৰ্শক আজিৰ দিনটোৰ গুৰুত্বপূৰ্ণ খবৰসমূহ আছিল ইমানেই আপোনালোকে কোনে কোনে আমাৰ বাতৰিটো শেষৰলৈকে চালে প্লিজ এটা কমেণ্ট কৰি দিয়ক গোটেই বাতৰিটো যিসকলে চাইছে এটা কমেণ্ট কৰি দিব কমেণ্ট কৰি দিলে মই গম পাম যে আপোনালোকে বাতৰিসমূহ শেষৰলৈকে চাইছে ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে পুনৰ কাইলৈ লগ পোৱাৰ আশাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ